কালির পৰা আজিলৈকে আমাৰ যিটো মন্থন হৈছে বহুত ভাল ভালে মানে কথা পাতিলোঁ আৰু যি বস্তিৰ এতিয়া ককাইদেউ ক'লে এইটো আশা কৰোঁ যে আমাৰ দুয়োটা অৰুণাচল আৰু আসামৰ ককাই ভাই হিচাপে চলিউশ্যন আহিব আৰু মোটামুটি আমি বিশ্বাস কৰোঁ যে আজি যিটো কথা পাতিছে আৰু যিটো নিশ্চয় লৈছে এইটো আমাৰ দুয়োটা ৰাজ্যৰ কাৰণে ভাল হ'ব বুলি মই আশা কৰোঁ। অৰুণাচল আৰু অসম সীমান্তত যিখিনি দুইখন ৰাজ্যৰ সীমান্তৱৰ্তী বাসিন্দাসকলৰ মনত কেতিয়াবা শংকা আছিল, কেতিয়াবা ভয় আছিল, আৰু এই শংকা ভয় সকলোখিনি দূৰ হ'ব আৰু তেওঁলোকে খুব আন্তৰিকতাৰে একেখন হেৰিতে সমাজতে সুন্দৰভাৱে বাস কৰিব পাৰিব বুলি আমি ভাবিছোঁ। ধৰক আমাৰ যিকেইটা সমষ্টি তাত অন্তৰ্গত হ'ল, আমাৰ ফালৰ পৰা সমষ্টি অন্তৰ্গত হ'ল আমাৰ ঢকুৱাখানা, তাৰপিছতে লখিমপুৰ, নাওবৈচা, তাৰপিছতে বিহপুৰীয়া, তাৰপিছত বিহালী, তাৰপিছতে গহপুৰ আৰু এইফালে আমাৰ ইয়ালৈকে আমাৰ বিশ্বনাথলৈকে এই আটাইকেইটা সমষ্টি সামৰি যিটো অৰুণাচলৰ সীমান্ত, এই গোটেই সীমান্তটোৰ ওপৰত যিখিনি আমাৰ মাজত ডিছপিউট আছিল, যিখিনি আমাৰ মাজত বিবাদ আছিল, এই বিবাদখিনিৰ আমি ভাবিছোঁ অন্ত পৰাৰ কাৰণে এটা সন্মতি দুইখন ৰাজ্যৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠকে আজি সিদ্ধান্ত গ্ৰহণ কৰিলে। নহয়, এইটো আমি গোটেই আমাৰ প্ৰস্তাৱখিনি আমি মাননীয় মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিম, দুইজন মুখ্যমন্ত্ৰীলৈ, তেখেতসকলে তেখেতসকলৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব, আমি আমাৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিম আৰু মুখ্যমন্ত্ৰী পৰ্যায়ত ইয়াৰ সম্পূৰ্ণ যিটো সিদ্ধান্ত সেই সিদ্ধান্তটো তেখেতসকলে ল'ব। যে আমাৰ ধৰক বিশ্বনাথৰ হৈছে ৰাডাছ মেটিকা, লোৱাৰ টোৰাছ, আপাৰ টোৰাছ, দলং ৰামঘাট, দৰিয়াবিল, তাৰপিছতে বৰমাই, কচুবাৰী, টাউনবিল আৰু অনিহা আপা। আৰু ঠিক তেনেকৈ লখিমপুৰ জিলাৰ বেলো ওৱান এণ্ড টু, লৰা ওৱান এণ্ড টু, তাৰপিছত বৰতম বৰচুতুম, তাৰপিছত লোৱাৰ জুমি, আপাৰ জুমি, কাকৈ, কামান, কিমিন, বোকা, দিঘা ডেংকা, বগলী, তাৰপিছতে ডেংকা, তাৰপিছত গোমটো ওৱান এণ্ড টু, তাৰপিছত গৰুবন্ধা, পিকটেলা, পিছলা, তাৰাজুলি, দপাং, বান্দৰদোৱা আৰু সোণাজুলি, এই এফালে 18খন গাঁও, এফালে 10খন গাঁও, এই 28খন ৰাজহ গাঁৱৰ ওপৰত, তাৰমানে ঢকুৱাখানা সমষ্টিৰ বগীবিলৰ পৰা আৰম্ভ কৰি বিশ্বনাথ জিলাৰ এই সম্পূৰ্ণ এই অংশলৈকে এই গোটেই সীমান্তটো যোৱাকালি সন্ধ্যা 6 বজাৰ পৰা আজি ৰাতিপুৱা 4:30 বজালৈকে প্ৰায় 10.5 ঘণ্টা সময় জুৰি আমি বিশ্বনাথ চাৰিআলি জিলা আৰু লখিমপুৰ জিলাৰ এটা অংশ, অৰুণাচল আৰু অসম ৰাজ্যৰ সীমান্তৰ ক্ষেত্ৰত যি ৰিজনেল কমিটি কৰি দিছিল, অৰুণাচলৰ তৰফৰ পৰা মাননীয় শিক্ষামন্ত্ৰী মহোদয় আছিল আৰু আমাৰ মাননীয় পাপুম পাৰে জিলাৰ অন্তৰ্গত সন্মানীয় বিধায়ক ডাঙৰীয়া আছিল আৰু আমাৰ তৰফৰ পৰাও বিধায়ক ৰঞ্জিত দত্ত ডাঙৰীয়া, উৎপল বৰা ডাঙৰীয়া, তিনিওখন জিলাৰ উপায়ুক্ত,
ডিএফও আরক্ষী বিষয়াকে ধরে সার্কল অফিসার সকল উপস্থিত থাকি ইয়ার পূর্বে আমি যে এই বর্ডারত সীমান্তত যিখিনি সজমিন করেছিল যুতিয়াভাবে তার উপর পুনৰ পুনরীক্ষণ করে সার্কল অফিসার আর উপায়ুক্ত সকলে যিখিনি রিপোর্ট আজি দাখিল করিলে তার উপর এক বিস্তৃত পর্যালোচনা হল। বিস্তৃত পর্যালোচনা হওয়ার অন্তত আমি প্রায় এটা কথাত আমি সন্মত হলো যে আমি দুইখন রাজ্যের এই সীমান্ত অঞ্চলত আমি সেটেলমেন্ট করবলে সন্মত হলো। সেটেলমেন্ট বহু ঠাইত সম্পূর্ণভাবে হয়ে গেল আর দুই ঠাইত হয়তো পুনের আমি আকৌ সার্কুল অফিসার লেভেলত জয়েন্টলি চোয়াচিতা করবলগা প্রয়োজন আহিছে আর সেইখিনি তেওঁলোকে চালে আমার এগ্রিড পয়েন্টত আছে অলপ অলপ ইফাল ইফাল হয়তো হব পারে সেইখিনি আমি সমাধান করব পারিম। এতিয়া আমি 18খন গাঁও আমার ইয়ার ধরক বিশ্বনাথ জেলার 10খন আর ইফালে প্রায় 18খন গাঁর মানে রাজহ গাঁর ক্ষেত্র এই সীমা নির্ধারণের বিষয়টি পর্যালোচনা হয়েছিল আর পর্যালোচনার অন্তত আমি সমাধান করবলে আমি সম্মতি প্রকাশ করলো দুইখন রাজ্যের মন্ত্রী পর্যায়ের যখন বৈঠক সেই বৈঠকত।